Hello aspirants, welcome to Smart Preps. Myself Prince JAIN aru aji apunalokor babe loi aisu weekly Assam specific current affairs অসমৰ দৃশ্যপট from 6th September to 14th September. Okay, so these are your topics for this week. These are your topics for this week, and this is first topic. Langkhun festival. এই ফেস্টিভেলৰ বিষয়ে এতিয়া আমি আলোচনা কৰো কি হয় Langkhun festival. ঠিক আছে, so Langkhun festival is a socio-religious and agricultural festival. এইটো কি হয় কৃষি লগত জড়িত হার্ভেস্টিং ফেস্টিভেল হয়। ঠিক আছে, socio-religious and agricultural festival হয়। ঠিক আছে, prayer for কি করা হয় good harvest of rabi crop। ঠিক আছে, রবি শস্যৰ ভাল উৎপাদনৰ বাবে এই Langkhun ফেস্টিভেলত প্ৰেয়াৰ কৰা হয়। ওকে, আপোনালোকে ৰবি খৰফ, জাইদ খৰফ আৰু খৰিফ আপোনালোকে আই থিংক জানে। ঠিক আছে, সো ইয়াত ৰিচুৱেলছ কি কৰা হয় চাওক। কমিউনিটি অফাৰ্স প্ৰেয়াৰ্স, মানে সম্পূৰ্ণ কমিউনিটিয়ে কি কৰে প্ৰাৰ্থনা কৰে, প্ৰেয়াৰ কৰে। ওকে, প্ৰেয়াৰ অফাৰ কৰে এণ্ড দেন কমিউনিটি সম্পূৰ্ণ মানুহ জমা হয় ৰবি ক্ৰপ টু সিজনত ভালকে উৎপাদন হোৱাৰ বাবে প্ৰেয়াৰ কৰে। ওকে, আৰু স্যাক্ৰিফাইসেস কৰে। ঠিক আছে, স্যাক্ৰিফাইসেস বলি বিধান। ঠিক আছে, আমাৰ যেনেকে কমিউনিটিত এটা আছে যে আমি কি কৰো যে হাঁহ কুকুৰা আদি উৎসৰ্গা কৰো, তেনেকে স্যাক্ৰিফাইসেসবোৰ কৰা হয় ডেইটিজ টু good harvest। ঠিক আছে, কালচারাল সাইড টু যদি আমি ইয়াৰ চাব যাও accompanied by music, dance, community feast। ঠিক আছে, আমি একেলগে মিউজিক, ডান্স আৰু নৃত্য গীত আদিৰ লগে লগে একেলগে সম্পূৰ্ণ কমিউনিটি মিলি খাদ্য গ্ৰহণ কৰা কমিউনিটি ফিষ্ট। ঠিক আছে, এই ধৰণৰ এক্টিভিটিজবোৰ এই ফেস্টিভেলৰ লগত সংলগ্ন হৈ থাকে। ঠিক আছে, নেক্সট যদি আমি ইয়াৰ সিগনিফিকেন্স চাবলৈ যাওঁ, এই ফেস্টিভেলৰ যদি আমি সিগনিফিকেন্সটো চাওক reinforces agrarian tradition and cultural identity of Tiwa tribe। এতিয়া আপোনালোকে গম পালে এই যে Langkhun ফেস্টিভেল স্পেসিফিক্যালি কোনটো ট্রাইবে পালন কৰে, Tiwa ট্রাইবে। ঠিক আছে, এই Tiwa ট্রাইবৰ বিষয়ে আমি অলপ তথ্য জানিলো আহক। Tiwa ট্রাইব also known as Lalung, কি বুলি কোৱা হয় লালুং বুলি কোৱা হয়। ঠিক আছে, habitat founded in Assam and Meghalaya। অসমৰ লগে লগে মেঘালয়তো Tiwa ট্রাইবৰ জনবসতি দেখা যায়। ঠিক আছে, ইয়াৰ সাব গ্ৰুপছটো চাও হিল Tiwa and প্লেইন Tiwa। ঠিক আছে, যে Tiwa ট্রাইবৰ কিছু সংখ্যক জনবসতি পাহাৰৰ ভৈয়ামতো থাকে আৰু কিছু জনবসতি প্লেন সমতল অঞ্চলতো থাকে। যিসকল পাহাৰৰ থাকে তেওঁলোকক হিল Tiwa বুলি কোৱা হয় আৰু যিসকল সমতলত থাকে তেওঁ প্লেন Tiwa বুলি কোৱা হয়। ঠিক আছে, হিল Tiwa lives in a Karbi Anglong, specifically in Assam and Meghalaya, speaks Tibeto-Burman language। ঠিক আছে, যিসকল হিল Tiwa পাহাৰত যিসকলে বসবাস কৰে Tiwa সম্প্ৰদায়ৰ লোকসকলৰ ভিতৰত তেওঁলোকে কি ভাষা কয়, টিবেটো-বাৰ্মান ল্যাঙ্গুৱেজ বুলি কয়। ঠিক আছে, তেওঁলোকৰ ভাষা খুকিয়া ভাষা আছে। কিন্তু প্লেইন Tiwa সকলে যি সাউদার্ন ব্ৰহ্মপুত্ৰ ভেলীত থাকে আৰু তেওঁলোকে অসমীয়া মানে কথা কোৱাৰ কনভাৰসেশনৰ মাধ্যম হিচাপে নিজৰ ভাষা হিচাপে ব্যৱহাৰ কৰে। ওকে, Tiwa সোসাইটিত আমি চাও এইটো সোসাইটিটো মেট্ৰিলিনিয়াল হয়। ঠিক আছে, মাতৃবংশাত্মক সোসাইটি হয়। মাতৃবংশ সোসাইটি বা পিতৃবংশিক সোসাইটি আপোনালোকে শুনিছেনে? পেট্ৰিলিনিয়াল সোসাইটি, মেট্ৰিলিনিয়াল সোসাইটি। পেট্ৰিলিনিয়াল সোসাইটিত কি হয়, আমাৰ যেটো টাইটেলস বা যেটো সাৰনেমস and all the concept in the society are belong to the father, but in case of mother, matrilineal society মাতৃবংশী যেটো সোসাইটি সমাজ হয়, এই মাতৃবংশীয় সমাজত মাদাৰৰ ফালৰ পৰা সব একো আহে। টাইটেলস আমি মাদাৰৰ লিখিম। ঠিক আছে, আমি সঘনাই আমি যেটো আমাৰ সোসাইটিয়ে এজ এ হোল যেটো ইউজ কৰে সেইটো হৈছে পেট্ৰিলিনিয়াল সোসাইটি। আমি দেউতাৰ টাইটেলসটো লিখো। ঠিক আছে, ছোৱালী কন্যা এগৰাকীয়ে বিবাহ নোহোৱালৈকে দেউতাৰ টাইটেল ইউজ কৰে, দেন আফটাৰ তেওঁ ইচ্ছা কৰিলে দেউতাৰ টাইটেলটো নিজৰ ৰাখিব পাৰে বা হাজবেণ্ডৰ টাইটেল ইউজ কৰিব পাৰে।
সো কিন্তু মেট্ৰিলিনিয়েল সোসাইটিত কি হয় আমাৰ পেট্ৰিলিনিয়েল সোসাইটিত ছোৱালী কন্যাসকল বিয়া কৰি পুৰুষৰ ঘৰত আহে কিন্তু মেট্ৰিলিনিয়েল সোসাইটিত পুৰুষসকল বিয়া কৰি কন্যাৰ ঘৰলৈ বিয়া কৰিবলৈ যায় ঠিক আছে so this is matrilineal society okay at marriage customs a boy goes to the girl's house to marry system is called cobias liva কি বুলি কয় কোবেয়া লিভা বুলি কয় ঠিক আছে কোবেয়া লিভা মোৰ pronunciation টো আপোনালোকে অলপ চাব ঠিক আছে যদি ভুল হয় কোবেয়া লিভা মানে হৈছে যে জুনজন গ্ৰুম ব্ৰাইডৰ ঘৰত যাব ব্ৰাইড গ্ৰুমৰ ঘৰত নাহিব this system is known as কোবেয়া লিভা okay festival like Tiwa bihu Junbil mela আপোনালোকে জুনবিল মেলাৰ বিষয়ে I think জানে ঠিক আছে জাগিৰোড মৰিগাঁও স্পেসিফিক্যালি এই এৰিয়াৰ মানুহে বহুত ভালকে জানিব ওকে দেন সাগৰ মিশোৱা লাংখুন পূজা এই ফেস্টিভেলবোৰ হৈছে তিৱা সম্প্ৰদায়ৰ মেইন ফেস্টিভেলস ওকে based on this topic this is your practice question you can submit the answer in the comment section okay key question khuda hoise saab with reference to Tiwa or Lalung tribe consider the following statement okay the Tiwa community celebrates Langkhun festival to pray for a good harvest before the rabi crop season okay next the Tiwa society follows a matrilineal system and marriage follows the customs called Pobea Liva okay Hill Tiwa speaks Assamese whereas the plain Tiwa speaks Tibeto-Berber language কোন কেটা স্টেটমেন্ট শুদ্ধ হয় আপোনালোকে কোৱেশ্চনটো অ্যাটেম্প্ট কৰি এনসার ফৰ্ম কমেন্ট সেকশনত জনাব পাৰে সব মই প্ৰথমতে অ্যাটেম্প্ট কৰিব বিচাৰো এই কোৱেশ্চনটো আপোনালোকে অ্যাটেম্প্ট কৰি কোৱেশ্চনৰ এনসারটো কমেন্ট সেকশনত দি যাব হিল টিৱাই মই অলৰেডি কৈছো হিল টিৱাই টিবেটো-বাৰ্মান ল্যাঙ্গুৱেজ কয় অসমীয়া ল্যাঙ্গুৱেজ নকয় কিন্তু প্লেন টিৱাই হে অসমীয়া ল্যাঙ্গুৱেজটো কয় টিবেটো-বাৰ্মান ল্যাঙ্গুৱেজ নকয় so option 3 is কেনেকে উল্টাকে দিয়া আছে ঠিক আছে উল্টা হ'ব লাগিছিল so option 3 is wrong so আমি 3 দেখা statement বোৰ কাটি দিও আমাৰ option a is correct হৈ আহিব option 1 and 2 is correct okay option a 1 and 2 is correct explanation দিয়া আছে আপোনালোকে চাই লব পাৰিব next topic new Gecko from Assam named after forest department এটা Gecko কি হয় সব এটা লিজার্ড হয় ঠিক আছে লিজার্ড হয় ঠিক আছে about the this okay আপোনালোকে pronounce কৰিব Cytrodactylysis bandrakshaka ঠিক আছে Cytrodactylysis bandrakshaka it is the Bantoe Gecko belong to the Cytrodactylus Assamese group ঠিক আছে Cytrodactylus Assamese group or এই এটা Gecko হয় মানে লেজার্ড হয় ঠিক আছে জেঠি যাক আমি কওঁ জেঠিৰ পৰিয়ালৰ এটা সদস্য ঠিক আছে it was ported from the forest slope of Dima Hasao in Jayantia okay ক'ত পোৱা গৈছে Dima Hasao Jayantia Dima Hasao area এই Gecko পোৱা গৈছে a unique ecological transition zone within the Barail Hill কোনটো হিল Barail Hillত এই Gecko টো উদ্ধাৰ কৰা হৈছে it has been named after the Assam Forest Department এই Gecko টো অসম ফৰেষ্ট ডিপাৰ্টমেন্টৰ নামৰ ওপৰত বেছ কৰি ইয়াৰ নাম দিয়া হৈছে বনৰক্ষকা অসমৰ যেটো ফৰেষ্ট ডিপাৰ্টমেন্টৰ নাম এটা কি কয় বনৰক্ষকা ঠিক আছে বনৰক্ষক বুলি কয় বন মানে হৈছে জঙ্গল আৰু ৰক্ষক মানে হৈছে প্ৰটেক্টৰ মানে the protector of jungle okay তো বনৰক্ষক the word banrakshak derived from the Sanskrit word bana that is forest and rakshaka that is protector so refers to Assam Forest Department banrakshaka the species is known for high levels of endemics and restricted distribution this findings has increased the number of Cytrodactylus species known from Assam
Assam to 5 ঠিক আছে অসমত সাইট্ৰোডাক্টাইলাছৰ স্পিচিছ অলৰেডি 5 টা লে হৈ গৈছে এই স্পিচিছ পোৱাৰ পৰা ওকে what is Gecko এটা Gecko কি হয় এইটো বিষয় আমি চাও what is Gecko Gecko নো কি হয় these are the reptiles সৰীসৃপ reptiles মানে নিজৰ মানে পেটৰ বলেৰে ই কৰিব পৰা সাপ যেনেকে reptile হয় ঠিক আছে so Gecko is a reptile okay and are found all the continent except Antarctica পৃথিবীত সকলো ঠাইতে পোৱা যায় কিন্তু এন্টাৰ্কটিকাত এই Gecko পোৱা না যায় মনত ৰাখিব ঠিক আছে this colorful lizard have adapted to habitats from the rainforest and desert to cold mountains slopes সকলো ধৰণৰ habitat এই থাকিব পাৰে rain forest desert mountain slope cold mountain slope সকলো ধৰণৰ ফৰেষ্টত এই Gecko বোৰ থাকিব পাৰে these are mostly small usually a nocturnal reptiles nocturnal animal মানে ৰাতি বেছি এক্টিভ থকা এনিমেলক nocturnal animal বুলি কোৱা হয় যেনেকে বাদুলি ঠিক আছে বাদুলিবোৰৰ কি হয় ৰাতি বেছি এক্টিভ থাকে দিনত এক্টিভ থাকে নে বাদুলিবোৰ কম এক্টিভ থাকে ঠিক আছে কিন্তু ৰাতি বাদুলিবোৰ বেছি এক্টিভ থাকে ঠিক আছে ওকে তো Gecko এটা কি হয় nocturnal species হয় Gecko are spread across the 6 families 6টা families of Gecko spread হৈ আছে okay next এই কোৱেশ্চনৰ এই টপিকৰ ওপৰত বেস কৰি আপোনালোকৰ বাবে কোৱেশ্চন অনা হৈছে প্ৰেক্টিস কোৱেশ্চন Saitrodactylus वनरक्षका Saitrodactylus वनरक्षका consider the following statement okay it belongs to Saitrodactylus canesis group as was discovered in the Bairabi hill of Assam okay the name derives from the Sanskrit meaning forest protector dedicated to Assam forest department Gecko are reptiles found only in tropical rainforests of Asia and South Africa already এই কথাটো মই কওঁতে কি কৈছিলো গোটেই পৃথিৱীত পোৱা যায় except for Antarctica Antarctica এৰি গোটেই পৃথিৱীতে এইটো পোৱা যায় হয় নহয় এটো মই কৈছিলো সো অপচন 3 টো আমাৰ এলিমিনেট হৈ যাব অপচন 1 and 2 is correct হ'ব সো চাও Saitrodactylus वनरक्षका এইটো হয় স্পিচিছ টো এনেকুৱা ধৰণৰ জেঠি হয় লিজার্ড হয় ঠিক আছে কালারফুল জেঠি হয় ওকে next topic Vrindavani Vastra okay topic number 3 is Vrindavani Vastra এইটো টপিক চাও Vrindavani Vastra to কি হয় বহুত বেছি এটা নিউজত আছিল 16th century Vaishnavite silk textile ঠিক আছে 16th century Vaishnavite silk textile অর্থাৎ মানে এই 16 শতিকাত শংকৰদেৱৰ ধাৰা এটা স্পেসিফিক্যালি এটা কাপোৰৰ ওপৰত এটা বস্ত্ৰৰ ওপৰত শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ বাল্যলীলা পৰিস্ফুটভাৱে বৰ্ণনা কৰি শংকৰদেৱে উলিয়াইছিল অন দা ৰিকুৱেষ্ট অফ কিং নৰনাৰায়ণ ঠিক আছে কুছ কিং নৰনাৰায়ণৰ আৰু শিলাৰায়ৰ যেটো ৰিকুৱেষ্টত শ্ৰীমন্ত শংকৰদেৱে সম্পূৰ্ণ কৃষ্ণ ভগৱান কৃষ্ণৰ বাল্যলীলা এটা বস্ত্ৰৰ ওপৰত পৰিস্ফুট কৰি উলিয়াইছিল আৰু সেই বস্ত্ৰটোকে বৃন্দাবনী বস্ত্ৰ বুলি কোৱা হৈছিল ঠিক আছে এই থিমটো কি আছিল এই বস্ত্ৰৰ চাইল্ডহুড ষ্টৰী অন past times of Lord Krishna in Vrindavan okay কৃষ্ণৰ যিটো বাল্যলীলা বৃন্দাবনৰ সেই কথা ইয়াত পৰিস্ফুট আছে গতিকে নামটো বৃন্দাবনী বস্ত্ৰ বুলি কোৱা হয় patronage commissioned by coach king নৰনাৰায়ণ ৰজাৰ ৰিকুৱেষ্টত শিলাৰায় আৰু নৰনাৰায়ণ ৰজাৰ ৰিকুৱেষ্টত শ্ৰীমন্ত শংকৰদেৱে ঠিক আছে এই বস্ত্ৰটো সাজি উলিয়াইছিল ওকে 1502 8 time period to asil okay guidance woven under the Srimanta Shankardev Vaishnavite saint and reformer okay এই বস্ত্রটো
আসামৰ পৰা তিব্বতলৈ গ'ল তিব্বতৰ পৰা একোৱাৰ কৰি ললে ব্ৰিটিছ মিউজিয়ামত 1904 ত গৈ এতিয়া ব্ৰিটিছ মিউজিয়াম লণ্ডনত এই বস্ত্ৰটো ৰখা আছে ব্ৰিটিছ মিউজিয়াম লণ্ডনত এই বস্ত্ৰটো ৰখা আছে আপোনালোকে পিকচাৰত দেখিব পাইছে this is Vrindavani Vastra showcase in the British Museum of London ঠিক আছে এনেকে কৃষ্ণৰ বাল্য লীলা তাত পৰিস্ফুট কৰি দিয়া হৈছিল ঠিক আছে বৰ্ণনা কৰা হৈছিল so এতিয়া ৰিসেন্ট এটা ভাল নিউজ আহিছে আমাৰ ওচৰলে যে অহা 2027 ত 18 মাহৰ বাবে 18 months a special museum at Khanapara Guwahati ইয়াৰ এক্সিবিশন হ'ব 18 মাহত কাৰণে ব্ৰিটিছ মিউজিয়াম লণ্ডনৰ পৰা হে বৃন্দাবনী বস্ত্ৰটো অসমত অনা হ'ব 18 মাহৰ কাৰণে কত ৰাখা হ'ব স্পেশাল ইয়াৰ কাৰণে এটা মিউজিয়াম প্ৰস্তুত কৰা হৈ আছে খানাপাৰাত ঠিক আছে খানাপাৰা গুৱাহাটীত ইয়াৰ কাৰণে স্পেশাল মিউজিয়াম প্ৰস্তুত কৰা হৈ আছে এটো আমাৰ কাৰণে বহুত বেছি গৌৰৱৰ বিষয় আমাৰ লোক সংস্কৃতি আমাৰ কলা সংস্কৃতিৰ অবিচ্ছেদ্য অংগ শ্ৰীমন্ত শংকৰদেৱৰ অৱদান ঠিক আছে শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষৰ যেটো অৱদান অসমীয়া সংস্কৃতি অসমীয়া জাতি অসমীয়া ভাষা সংস্কৃতি কলা সংস্কৃতি এইবোৰত এই ইয়াৰ এটা অবিচ্ছেদ্য অংগ তেওঁৰ খ্ৰীষ্টীৰাজীৰ ভিতৰত অন্যতম খ্ৰীষ্টীৰাজী বৃন্দাবনী বস্ত্ৰ আমাৰ অসম ভূমিৰ অসমৰ এই পুণ্যভূমিত আহি উপস্থিত হ'ব 2027 ঠিক আছে আমাৰ কাৰণে বৰ সৌভাগ্যৰ বিষয় হ'ব আমি জীৱনত এটা পুণ্য কাম কৰিবলৈ পাৰিম আমি বৃন্দাবনী বস্ত্ৰক সাক্ষাৎ দৰ্শন কৰিব পাৰিম ঠিক আছে So, British Museum role, conservation standard and digital replica. এটা এতিয়া কি কৰা হ'ব আমাৰ শংকৰদেৱ কলাক্ষেত্ৰত আছে গুৱাহাটীত কলাক্ষেত্ৰতে এটা কি কৰা হ'ব ডিজিটাল ৰেপ্লিকা ডিজিটালি ভাৰ্চুয়ালি চাব পৰা ব্যৱস্থা কৰি দিয়া হ'ব এতিয়া ঠিক আছে দেন ৰিচাৰ্ড ব্লাৰ্টনৰ বুক কি কৰা হ'ব অসমীয়া আৰু হিন্দী আৰু ইংলিছ হিন্দী আৰু অসমীয়া অনুবাদ কৰা হ'ব ঠিক আছে ডিপ্লোমেটিক এসপেক্ট সিএম হিমন্ত বিশ্ব শৰ্মা ইনভাইট ইউকে 2025 ফৰ প্ৰিজাৰ্ভেশ্যন ৰিভিউ আমি কেনেকে প্ৰিজাৰ্ভ কৰিম 2027 ত এই কথা ৰিভিউ কৰিবলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চিফ মিনিষ্টাৰ অফ আসামে ইউকেৰ হে মিউজিয়ামৰ কি কৰা হয় অফিচাৰ সকলক ৰিভিউ কৰিবলৈ মাতিছে ঠিক আছে হেৰিটেজ কনসাৰ্ন হাইলাইটস দা আসামস উইক প্ৰিজাৰ্ভেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ এটা এইটো কি বুজায় যে অসমত এনেকুৱা ধৰণৰ তাত বৃন্দাবনী বস্ত্ৰ দিবলৈ আহোতে তেওঁলোকে ৰিভিউ কৰিবলগীয়া হৈছে that means ki অসমত ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰিজাৰ্ভেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ নাই হিমান এটা ডেভেলপ নাই গতিকে আমাৰ ফোকাস হ'ব লাগিব ষ্টেট টু দা আৰ্ট মিউজিয়ামৰ টাইপৰ এনেকুৱা ইনফ্ৰাষ্ট্ৰাকচাৰ আমিও ক্ৰিয়েট কৰি ল'ব লাগিব ঠিক আছে সিগনিফিকেন্স কি সিম্বল অফ আসামিজ ওয়েভিং ট্ৰেডিশন কালচাৰেল ডিপ্লোমেসি বিটুইন দা ইণ্ডিয়া এণ্ড ইউকে এইটো সিগনিফিকেন্স হৈ পৰিব এই বৃন্দাবনী বস্ত্ৰ ঠিক আছে বেসড অন this is your practice question you can submit the answer in the comment section about the Vrindavani Vastra it was woven under the guidance of Srimanta Shankardev it depicts the episode from the life of Lord Krishna ঠিক আছে it was originally commissioned by the Ahom king Suhumung it is currently preserved in the British Museum London কোনটো শুদ্ধ কোনটো অশুদ্ধ সব মই এইটো কথা কওঁতে কোটো সুহুমুঙৰ কথা উলৱা নাই ঠিক আছে পুনে কমিশন কৰাইছিল আন্ডাৰ দা গাইডেন্স অফ আন্ডাৰ দা অৰিজিনালি কমিশন বাই ঠিক আছে আহোম কিং সুহুমুং এইটো তো মই কোৱা নাছিল শ্ৰীমন্ত শংকৰদেৱে এইটো হাজি উলিয়াইছিল অন দা ৰিকুৱেষ্ট অফ পোষ্ট কিং নৰনাৰায়ণ সো অপশন 3 টো আমাৰ ৰং হৈ যাব 3 ৰং হোৱাৰ লগে লগে আমি এটা উত্তৰ পাই যাম 1 2 and 4 A is the correct answer okay A is the correct answer this is the explanation next Bairabi Sairang rail line ঠিক আছে Sairang okay Bairabi Sairang rail line কোন প্ৰথমৰ বাৰৰ বাবে মিজোৰাম ঠিক আছে দেশৰ
অসমৰ লগত তথা ভাৰতৰ ৰেল কানেক্টিভিটিত মিজোৰামক প্ৰথমবাৰৰ বাবে ইন্টাৰলিংক কৰা হৈছে ভাৰতৰ অন্য ৰাজ্যৰ লগত ঠিক আছে সো ইয়াৰ বিষয়ে আমি চাও আহক ওকে project overview to চাও আমি কি কইছে connectivity boost link Bairabi Assam Mizoram border ot ase aru Sairang 20 km from Aizawl ei duta area Bairabi to Aizawl ঠিক আছে Bairabi to Aizawl ei duta area connect koribolo bisora hoise by rail okay through rail link okay first time access directly connect Mizoram's capital to Indian railway network already nasile etia prothom barar babe Mizoram capital ko ki kora hobo connect kora hobo rail link korbo northeast integration or jodi Aizawl become the fourth northeast capital after Guwahati Agartala Itanagar to join the national railway grid ঠিক আছে এনার্জি ন্যাশনাল রেলওয়ে গ্রিডত কানেক্ট করা প্রথম তিনিটা ক্যাপিটাল কোন আছিল নর্থ ইস্টৰ গুৱাহাটী ঠিক আছে আগৰতলা ত্ৰিপুৰা আগৰতলা ইটানগৰ অৰুণাচল প্ৰদেশ গুৱাহাটী অসম তো এই তিনিটা এৰিয়া অলৰেডি কানেক্ট আছিল এতিয়া কি হ'ব মিজোৰামৰ লগতো এই আইজলকো কি কৰা হ'ব কানেক্ট কৰি দিয়া হ'ব ওকে A length of the train kiman thakibo kiman stretch thakibo 38 km stretch through highly challenging hilly terrain of Mizoram ঠিক আছে পাহাৰৰ মাজে মাজে এই ৰাস্তাটো বনোৱা হৈছে strategic importance কি হ'ব enhance trade tourism and mobility in the border state sensitive geostrategic value ঠিক আছে next up engineering feat and border impact tunnels and bridge total 48 টা tunnels এই ট্রেনে পার কৰি যাব লাগিব 142 টা ব্রিজ পার কৰি যাব লাগিব তাৰে 55 মেজৰ 87 মাইনৰ ব্রিজ নম্বৰ 196 যেটো আছে 104 মিটাৰ টল ব্রিজ হয় যেটো টলাৰ দেন কুতুব মিনাৰ আৰু এই সেকেন্ড হাইয়েস্ট স্পায়াৰ ব্রিজ ইন ইন্ডিয়ান ৰেলৱে ঠিক আছে আপোনালোকৰ এটা কাম দিছো আপোনালোকে কমেন্ট সেকশনত জনাব যে ফার্স্ট হাইয়েস্ট স্পায়ার ব্রিজ ইন ইন্ডিয়া কোনটো জায়গাত আছে ঠিক আছে ব্রিজ নাম্বার 196 in this route is the second highest spire bridge in India ঠিক আছে Indian railway tunnels total length 12.8 km speed potential up to 100 km per hour speed of a train to jatra koribo paribo ইয়াৰ বাবে কোষ্ট আহিছে 8070 crore investment আহিছে ঠিক আছে ব্রডার ইমপ্যাক্ট যদি আমি চাও strengthen act east policy যেটো আমাৰ ভাৰতৰ act east policy toward the south east asian nations এইটো আমাৰ এনহান্স হ'ব অসমৰ পৰা মিজোৰাম কানেক্টিভিটি বাহিব মিজোৰামৰ পৰা আমি আগত म्यांमार लोगत म्यांमार थाईलैंड लाओस कम्बोडिया वियतनाम मलेशिया इंडोनेशिया ब्रुनेई फिलिपिन्स ঠিক আছে সিঙ্গাপুর এই ইস্ট এশিয়ান কান্ট্রিজ বোৰৰ লগত আমাৰ টাইজ বোৰ স্ট্ৰেংথেন কৰিব পাৰিম ওকে বুস্ট সোশিও ইকোনমিক ডেভেলপমেন্ট ইন মিজোরাম ঠিক আছে অবভিয়াসলি ট্রেন কানেক্টিভিটি হলে কি হ'ব সোশিও ইকোনমিক ডেভেলপমেন্ট হ'ব ট্রেড ডেভেলপ হ'ব অসমৰ লগত অসমৰ পৰা ডাইৰেক্ট বেপাৰ কৰিব পাৰিব ভাৰতৰ বিভিন্ন এৰিয়াৰ পৰা ডাইৰেক্ট ট্ৰেন কানেক্টিভিটি হলে আৰু ট্ৰেড এনহান্সমেন্ট হ'ব সোশিও কালচাৰাল এনহান্সমেন্ট হ'ব তাৰ মানুহ ইয়াত আহিব ইয়াৰ মানুহ তাত যাব মিজোরাম যোৱাটো আমাৰ কাৰণে খুব সহজ হৈ পৰিব এম আই ৰাইট তো ইমপ্ৰুভ ডিজাস্টাৰ ৰিলিফ এণ্ড সিকিউৰিটি লজিষ্টিক ইন বৰ্ডাৰ ৰিজনস ঠিক আছে this is যিবোৰ পোরাস বৰ্ডাৰ এই পোরাস বৰ্ডাৰ টু কি হ'ব সিজ হৈ যাব আলটিমেটলি মানুহ অহা যোৱা কৰি থাকিলে যেটো বৰ্ডাৰ কানেক্টিভিটি টু প্ৰবলেম এটা আছে তো বহুত খুনকালে কিবা প্ৰবলেম হলে আৰ্মি পাৰ্সোনাল বা মিলিটাৰী পাৰ্সোনাল তাত পাই যাব পাৰিব সো this is about the train connectivity based on this topic this is your practice question you can submit the answer in the comment section so the question is consider the following statement about Bairabi Sairang rail line okay it is the first railway line connecting Mizoram's capital with the Indian railway network okay Aizawl is now the fifth northeastern state
capital to be connected by rail after Guwahati, Agartala, Imphal and Itanagar. Okay, the project featured the second highest pier bridge in Indian Railway, taller than the Delhi's Qutub Minar. Okay, next, the total cost of the project exceed 8,000 crore. কোন কেটা শুদ্ধ কোন কেটা ভুল হ'ব আপোনালোকে কমেন্ট সেকশনত জনাব ঠিক আছে সব মই ইয়াৰ এনালাইসিস কৰি দিছো মই অলৰেডি কৈছিলো আপোনালোকক Aizawl become the fourth state, northeastern state, not fifth, it is fourth. Not after Imphal নাই এটো Guwahati, Agartala and Itanagar. ঠিক আছে ইয়াৰ পাছতে Aizawl become the fourth state capital. So option 2 is wrong. Option 2 wrong হোৱাৰ লগে লগে আমি option answer আমাৰ পাই গলো. Answer B is our correct answer. 1, 3 and 4 is our correct answer. ঠিক আছে next 1, 3 and 4 ইয়াত explanation দি দিয়া আছে you can read this explanation too ঠিক আছে fifth Assamese in AI initiative অসমীয়া ভাষাক কি কৰা হৈছে ডিজিটালাইজ কৰি দিয়া হৈছে থ্ৰু AI চাও এটো নিউজ কি আছিল overview and context BharatGen নামৰ এটা AI প্ৰগ্ৰামত India's flagship generative AI initiative ঠিক আছে generative AI ঠিক আছে generative AI যেনেকুৱা এই chat GPT আপোনালোকে ইউজ কৰি পাইছেনে chat GPT one of the generative AI আপুনি যেনেকে কমান্ড দিব হি জেনারেট কৰি তাৰ অপশনস বোৰ উত্তৰবোৰ জেনারেট কৰি দিব ঠিক আছে তো এই BharatGen টু ভাৰতৰ ইন্ডিজিনিয়াসলি বিল্ড এটা জেনারেটিভ AI হয় লেড বাই IIT Bombay and গভর্নমেন্ট অফ ইন্ডিয়া ভারত সরকার আৰু IIT Bombay মিলি এই BharatGen নামৰ এটা জেনারেটিভ AI প্ৰস্তুত কৰি উলিয়াইছে ইয়াৰ অবজেক্টিভ টু কি হৈছে build indigenous open source multimodal AI models jo text speech vision সকলো কৰিব পৰা যায় ঠিক আছে ভাৰতৰ 22টা एक्चुअली ইয়াৰ এম আছে যে ভাৰতৰ 22টা ভাষাতে যেটো সাংবিধানিক ভাষা কনস্টিটিউশনাল ল্যাঙ্গুয়েজ 22টা ভাষাতে এইটো উপলব্ধ থাকে যাত কথা যেটোত আমি ভয়েস কমান্ডও দিব পাৰো লিখিও দিব পাৰো ভিজুয়াল কমান্ডও এইটোৱে ল'ব পাৰে লাইক chat GPT ঠিক আছে তেনেকৈ কৰা হ'ব coverage over all 22 scheduled language by June 2026 June 2026 সনৰ ভিতৰতে ইয়াক 22টা ভাষাতে একসেপ্ট কৰিব পাৰবা চলাব পৰা এটা AI প্ল্যাটফর্ম বনাই তোলা হ'ব ঠিক আছে নিউজ ইয়াৰ সিগনিফিকেন্স টু কি হ'ব চাও ৰিডিউস ডিপেন্ডেন্স অন ফরেন AI সিস্টেম লাইক chat GPT ঠিক আছে Gemini কার হয় Google ঠিক আছে next chat GPT okay এই ধৰণৰ বাহিৰৰ যিবোৰ AI সিস্টেম ইয়াৰ ওপৰত ডিপেন্ডেন্স হ'ব নালাগিব support Atmanirbhar Bharat initiative promote linguistic diversity and inclusivity এটা 22টা ভাষাত ভাৰতৰ 22টা ভাষাত যদি গ্ৰহণযোগ্য হয় দেন কি হ'ব সকলো ভাৰতৰ পূবৰ পৰা পশ্চিমে উত্তৰৰ পৰা দক্ষিণে ঠিক আছে আমাৰ অৰুণাচলৰ পৰা লৈ পূবত অৰুণাচলৰ পৰা লৈ পশ্চিমে গুজৰাট ঠিক আছে উত্তৰে কাশ্মীৰৰ পৰা লৈ দক্ষিণে কন্যাকুমাৰী লৈকে সম্পূৰ্ণ ভাৰতবৰ্ষত এই 22টা ভাষাৰ সম্প্ৰচাৰ বাঢ়িব ইনক্লুসিভিটি বাঢ়িব দেন আসামিজ মাইলস্টোন কিয় নিউজত আছিল আসলতে নিউজত এই কাৰণে আছিল অসমীয়া ভাষাটো এড কৰা হৈছে সেপ্টেম্বৰ 2025 ত এজ এ 10th ল্যাঙ্গুয়েজ ইন BharatGen ঠিক আছে BharatGen টোটাল 22টা ভাষা এড কৰা হ'ব অসমীয়াও সাংবিধানিক ভাষা হয় scheduled language হয় ঠিক আছে তো অসমীয়াকো কি কৰা হৈছে এজ এ 10th ল্যাঙ্গুয়েজ BharatGen ত এড কৰা হৈছে তো এতিয়া চাও Assamese inclusion কি derives an impact distinguished Assam project কি কৰা হৈছে পার্টনার তাৰ লগত কৰা হৈছে নন্দ তালুকদাৰ ফাউন্ডেশন আৰু অসম জাতীয় বিদ্যালয় ট্ৰাষ্ট লগতে IIT Bombay এই তিনিটা ইনস্টিটিউশনে মিলি ঠিক আছে নন্দ তালুকদাৰ ফাউন্ডেশন অসম জাতীয় বিদ্যালয় আৰু IIT Bombay মিলি অসমীয়া ভাষাৰ যেটো টেক্সট
ঠিক আছে মেনুস্ক্ৰিপ্টবোৰ ঠিক আছে খাসিপতীয়া পুথিবোৰক ডিজিটাইজ কৰাৰ চেষ্টা কৰা হৈছে আউট 2+ million pages this digitized manuscript journal khasipat ঠিক আছে 2 millions মানে 20 লাখতকেও বেছি পেজ অলৰেডি কি কৰা হৈছে ডিজিটাইজ কৰা হৈছে অসমীয়া লিখনিবোৰ মেনুস্ক্ৰিপ্ট খাসিপতীয়া পুথি আৰু ওল্ড যিবোৰ জাৰ্নেল আছে এইবোৰৰ পৰা ডিউৰেশ্যন 40 months largest volunteer led digitization drive in India ঠিক আছে কিমান টাইম লাগিলে 40 মাহ লাগি যাব ওকে contribution created a large Assamese data set for AI training ঠিক আছে অসমীয়া ডাটা সেট ক্ৰিয়েট কৰা হ'ব AI ট্ৰেইনিং ৰ কাৰণে এটো ইয়াৰ কাৰণে কন্ট্ৰিবিউশন হৈ পৰিব নেক্সট সিগনিফিকেন্স টু কি হয় অসমীয়া ইনক্লুজন কৰা ডিজিটাল ইকুইটি টু বাঢ়িব অসমীয়া ভাষাৰ নো Assamese no longer a low resource language অসমীয়া যদিও এটা বহুত বেছি ৰিসোৰ্সফুল ল্যাঙ্গুৱেজ হয় ঠিক আছে কিন্তু ইয়াৰ ডিজিটালাইজ প্ল্যাটফৰ্মত বহুত কম ইউজ কৰা হয় অসমৰ মানুহে কৰিব বাহিৰৰ গেটো নকৰে আৰু অসমৰ মানুহৰ কাৰণেও গুগলৰ চ্যাট জিপিটি হওক আপোনালোকে চ্যাট জিপিটিত অসমীয়াত কমান্ড দি চাবচোন ভুলকে আহে জেমিনিত দি চাবচোন উত্তৰবোৰত আপোনালোকৰ এই ভুলকে আপোনালোকৰ কাৰণে বিৱৰণটো দি দিয়ে কিয়নো অসমীয়াত এই যে জিপিটি বুৰক বা এআই বুৰক জেনাৰেটিভস বুৰক ট্ৰেইনিং দিয়া হোৱা নাই যেনেকৈ ইংলিশ আৰু হিন্দী বা হিন্দীটো কেতিয়াবা ভুলকে আহে কিন্তু ইংলিশতো কেতিয়াবা ভুলকে নাহে কিয়নো তাত ইংলিশত ট্ৰেইনিং দিয়া হৈছে ভাৰতজেন এটা এনেকুৱা এআই হ'ব তাত 22টা ভাষাত ট্ৰেইনিং দিয়া হ'ব ভাৰতৰ যিকোনো 22টা ভাষাৰ ভিতৰত এটা ভাষাত আপোনালোকে যদি কমান্ড দিয়ে গুটেই সম্পূৰ্ণ শুদ্ধ আৰু সঠিক তথ্য আপোনালোকক প্ৰদান কৰিব সো ইয়াৰ কাৰণে আমাৰ কি হ'ব ডিজিটাইজ অসমীয়া ল্যাঙ্গুৱেজৰ এজ আ ৰিসোৰ্স ল্যাঙ্গুৱেজ বুলি হৈ যাব লো ৰিসোৰ্স ল্যাঙ্গুৱেজ ষ্টেটাসটো নাইকিয়া হৈ হাই ৰিসোৰ্স ল্যাঙ্গুৱেজ ষ্টেটাসটো পাই যাম কালচারাল প্রিজার্ভেশনত যদি চাও প্রটেক্ট দা মেনুস্ক্রিপ্ট রিয়ার বুকস ডিজিটালাইজ হৈ গলে কি হয় যে খাসিপতীয়া পুথি মেনুস্ক্রিপ্ট রিয়ার বুকস জার্নাল এবোৰ প্রটেক্ট হৈ যায় ঠিক আছে ইনোভেশন কি হ'ব এনেবল এনএলপি টুলস স্পিচ রিকগনিশন chatbots translation এইবোৰ হৈ আহি যাব গভৰ্নেন্স ক'ত হেল্প হ'ব strengthening e-governance and local language service delivery ঠিক আছে যিবোৰ কাম লোকেল ল্যাঙ্গুৱেজত হ'ব পাৰিব লোকেল ল্যাঙ্গুৱেজ সার্ভিস ডেলিভারি হ'ব strategic value enhance India's sovereign and AI capacity in linguistic federalism ঠিক আছে ইণ্ডিয়াৰ এটা sovereignty বাঢ়িব sovereign linguistic capacity ৰো বাঢ়ি যাব আৰু যেটো ফেডাৰেলিজম মানে সেন্টার স্টেট ৰিলেশনৰ যেটো সেন্টাৰৰ লগত 22টা ডিফারেন্ট ভাষাত সেন্টাৰৰ লগত কমিউনিকেশন হ'ব সেন্টাৰে বা স্টেটৰ লগত কমিউনিকেশন কৰিব পাৰিব সো দিস ইজ দা এডভান্টেজ অর সিগনিফিকেন্স ফৰ দিস Assamese ইনিশিয়েটিভ AI ইনিশিয়েটিভ ওকে আপোনালোকে চাব পাৰিছে নেশনাল কোৱান্টাম যেটো এই কোৱান্টাম মিশনৰ আন্ডাৰতে এইটো লোৱা হৈছে অসমীয়া ভাষাৰ মেনুস্ক্ৰিপ্টবোৰ ডিজাইন কৰা হৈছে so this is based on this topic this is your practice question you can submit the answer in the comment section ঠিক আছে আপোনালোকে এই কোৱেশ্চনটো attempt কৰিব আৰু answerবোৰ submit কৰিবলৈ try কৰিব okay so I hope আপোনালোকে আজি যেটো current affairs analysis regarding Assam আপোনালোকে বুজি পাইছে আৰু যদি আপোনালোকে PDF বিচাৰে এই এনালাইসিসৰ PDF আপোনালোকে বিচাৰে কমেন্ট সেকশনতো পাই যাব আৰু লগতে এনেকুৱা ধৰণৰ কিবা কিবি ভ্যালু এডেড নোটস বোৰ পাবলৈ বা MCQ প্ৰেক্টিস কৰিবলৈ আপোনালোকে এই স্ক্যানাৰটো স্ক্যান কৰি ল'ব পাৰে QR টো স্ক্যান কৰি ল'ব পাৰে আৰু এড হ'ব পাৰে ষ্টাডি উইথ প্ৰিন্সাৰ নম্বৰ মোৰ নিজৰ টেলিগ্ৰাম চেনেলত তাত মই ডেইলি আপোনালোকক প্ৰেক্টিস কোৱেশ্চন প্ৰেক্টিস কৰাও লগে কিছুমান ট্ৰিক্স এণ্ড টিপস দিও এণ্ড কি কৰো যিবোৰ মোৰ ক্লাसेस হয় তাৰ নোটস বোৰো আমি প্রোভাইড কৰো সো ইফ ইউ ইন্টারেস্টেড ইউ ক্যান জয়েন দিস channel okay so thank you I hope আপোনালোকে আজি সেশনটো বুজি পালে next week আকৌ লগ পাম তেতিয়ালৈকে thank you